উপস্থিত আছো উদালগুৰি জিলাৰ টংলা চহৰ আৰু টংলা চহৰৰ যি টংলা ৰেলৱে ষ্টেচন এই ৰেলৱে ষ্টেচনৰ সমীপতে আচলতে আজি কিছু মানে যি অঘৰী লোক এওঁলোকে আচলতে যিসমূহ বিভিন্ন জীৱ জন্তুকে তেওঁলোকে স্বীকাৰ কৰি তেওঁলোকে ভক্ষণ কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু তাকে লৈ আচলতে স্থানীয় ৰাইজ আচলতে ওলাই আহিছে আৰু এই কৰোণা ভাইৰাছৰ সময়ত আচলতে এওঁলোক ক'ৰ পৰা আহিছে কেনেদৰে আহিছে তাকো লৈ আচলতে ৰাইজৰ মাজত শংকা বিৰাজ কৰিছে আমি দেখিবলৈ পাইছোঁ কিদৰে ইয়াতে এওঁলোকে মোৰ সজীৱ কেমেৰা পাৰ্চনে দেখাইছে এওঁলোকে প্ৰায় 4-5টামান বাদুলি মাৰি এনেকৈ তেওঁলোকে ভক্ষণ কৰিবলৈ চেষ্টা কৰিছে আৰু বিভিন্ন তেওঁলোকৰ সা সঁজুলি আছে ইয়াতে বিভিন্ন সা সঁজুলিৰে তেওঁলোকে আচলতে স্বীকাৰ কৰি তেওঁলোকে এনেকৈয়ে বিভিন্ন জীৱ জন্তুৰ ভক্ষণ কৰিবলৈ চেষ্টা কৰিছে আৰু ইয়াকে লৈ আচলতে স্থানীয় ৰাইজ ওলাই আহিছে আমাৰ সজীৱ কেমেৰা পাৰ্চনে দেখাইছে কিদৰে ইয়াতে ৰাইজ গোট খাইছে ইয়াতে টংলা ষ্টেচনৰ সমীপত আৰু তেওঁলোকে ৰাইজে প্ৰতিবাদ জনাইছে যে এওঁলোক অতি শীঘ্ৰে এওঁলোক য'ৰ পৰা আহিছে তালৈকে তেওঁলোক যাব লাগে মোৰ সৈতে কিছু স্থানীয় ৰাইজ আছে তেওঁলোকৰ জানিব যত্ন কৰিম দাদা কি হৈছে আজি কেনেকৈ আপোনালোকে কি দেখিছে চাইছোঁ এয়া বনৰীয়া বস্তুবিলাক ইয়াতে মাৰি আছে সদায় মাৰি আছে আজি আজি হাতে ভাতে ধৰাত পৰিল এইটো মনাতো ধৰাত পৰিল মই এইটোৱে জানো এইটোৰ ব্যৱস্থা কিবা এটা ল'ব কি দেখিছে আপুনি ইয়াতে সদায় মাৰি আছে আমি চাই আছোঁ কিন্তু এইটো অবজেকশ্যন কৰা মানুহ ইয়াত একদম নাই আৰ পি এফ আছে ওচৰত জি আৰ পি আছে ওচৰত এইটো অবজেকশ্যন নাই এতিয়া বেলেগ মানুহ আহিলে সিহঁতৰ অবজেকশ্যন কৰে সিহঁতৰ কাৰণে অবজেকশ্যন নাই এইটোৱে আমি চাই আছোঁ কিমান মানুহ আহিছে দাদা ইয়াতে এটা মানে মানুহ চাহ নাই ইমান সদায় দেখোঁ এই ৰাতিপুৱা লাগে ৰাতি থাকে থাকে বাহিৰৰ মানুহ সেইকাৰণে আমি টিকেট থকাটো দুটি ষ্টেচনত থাকোঁ তাতে অবজেকশ্যন হৈ যায় আচলতে এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ইয়াৰ স্থানীয় লোকসকলে যিহেতু ইয়াৰ সমীপতে জি আৰ পি আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে অসম পুলিচ আছে এওঁলোক থকাৰ স্বত্তেও কিন্তু তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যিহেতু এইসমূহ যি বনৰীয়া পশু পক্ষী এইবিলাক ৱাইল্ড লাইফ এক্টৰ আণ্ডাৰত তেওঁলোক আচলতে প্ৰটেক্টেড এনিমেল প্ৰটেক্টেড মানে ফ্ল'ৰা এণ্ড ফাউনা এইবিলাক প্ৰটেক্টেড ক্লাছত পৰে বিভিন্ন প্ৰভিজনছ আছে পেনেল প্ৰভিজনছ আছে কিন্তু সেইসমূহ কোনো ধৰণৰ লাগু হোৱা নাই এই লোকসকল লোকৰ ওপৰত আৰু এনেদৰে আচলতে স্থানীয় ৰাইজে তেওঁলোক ক্ষোভ প্ৰকাশ কৰিছে কি ক'ব দাদা আপোনালোকে কি দেখিছে এই ইয়াতে যা তা মানুহ আহি আছে যা তা কৰোণা লৈ আহি আছে এইগিলাতো আৰু কৰোণা বাঢ়বহে যা তা মানুহ আহিলে এইটো কৰোণাটো বাঢ়ি যাব মাস্ক আছে মোৰ মাস্ক এতিয়া পিন্ধি আছোঁ তাৰমানে মই মাস্ক পিন্ধি আছিলোঁ ইমান টাইম তাৰমানে শুনা তাৰমানে এতিয়া কৰোণাৰ কাৰণে আমিতো বহুত ভয় কৰি আছোঁ না কৰোণা যদি আহে আমি অসমত ভাত খাব নোৱাৰোঁ কিহৰ কাৰণে লকডাউন আহি যাব লকডাউন অহাৰ লগে লগে কি হ'ব আমাৰ চলি পলি মৰি যাব এই বাহিৰৰ পৰা মানুহ আহি কেনে যদি এনেকৈ লকডাউন হৈ যায় পিছলৈ আমি কেনেকৈ চলিম কিমান মানুহ আহিছে এতিয়াতো আমি ক'ব নোৱাৰোঁ আৰু আজি ধৰিত্ৰী দিৱসৰ দিনাখনে প্ৰাক মুহূৰ্তৰ সময়ত টংলা ষ্টেচনৰ একেবাৰে নিকটৱৰ্তী অঞ্চল এই ষ্টেচনৰ লাইনৰ কাষতে আপোনালোকে দেখা পাইছে ইয়াতে আপোনাৰ এই অঘৰীসকল আহে বছৰে তেওঁলোক আহে আহি কিনে তেওঁলোকে বিভিন্ন ধৰণৰ দুষ্টচক্ৰৰ কাম তেওঁলোকে কৰি থাকে আজি অন্যতম এটা তেওঁলোকে এই ধৰিত্ৰী দিৱসৰ দিনাখনেই ইয়াতে বগলীসমূহ মাৰি কিনে ইয়াতে তেওঁলোকে নিজৰ ভোজ ভাত খাবলৈ ওলাইছে তেওঁলোকে দেখাব বিচাৰিছোঁ এওঁলোকক চাওক আপোনালোকে এই গোটেই অস্ত্ৰবিলাক তেওঁলোকে লৈ আহিছে কিন্তু ইয়াতে ওচৰতে আৰ পি এফ কেম্পটো আছে তেখেতসকলৰ পৰা কোনো ধৰণৰ সুদুত্তৰ নাপালোঁ আৰু জি আৰ পি আছে তাৰ লগতে আপোনাৰ আৰু এটা কথা কৈ থৈ দিওঁ ইয়াতে আপোনাৰ যি আপোনাৰ ফৰেষ্টৰ ডিপাৰ্টমেণ্ট যিটো আছে তেখেতসকলে আচলতে এই সকলো কথাত তেখেতৰ কিয় কাৰণে তেখেতসকলে অজ্ঞ আৰু তেখেতসকলে কিয় ইয়াৰ ওপৰত কোনো ধৰণৰ বিহিত ব্যৱস্থা ল'ব পৰা নাই এইটো বিষয়ে আমি গম নাপাওঁ কিন্তু সকলো ডিপাৰ্টমেণ্টক আমি এটাই আহ্বান জনাম যে তেখেতসকলে এনেকুৱা ধৰণৰ দুষ্কাৰ্যৰ পৰা যিসকল লোক জড়িত হৈ আছে তেখেতসকলক শীঘ্ৰেই শাস্তি দিয়াৰ ব্যৱস্থা যাতে কৰে